তোক মই মোৰ ঘৰৰ ফালে যোৱা সদায় দেখোঁ। তোৰ চাইকেলখন মোৰ ঘৰৰ ওচৰতে বেয়া হয় নেকি সদায়? ঐ চেন উঠোৱাৰ চলেৰে তই মোৰ ঘৰৰ ফালে পিৰিক পৰাক চাই থাক। ঐ খুৰা, মই আপোনাৰ ছোৱালীকহে চাবলৈ যাওঁ, চেন উঠোৱাটো খালি মোৰ এক্টিংহে। কি? ঐ খুৰা চাবি, ঐ লক্ষী পূজা দিনা তোৰ জীয়েৰক মই পলুৱাই লৈ যাম। ঐ কুকুৰা পোৱালি, তোৰ ইমান সাহস! ঐ মোৰ ছোৱালীক নিবলৈ তোৰ বাপেৰো দম নাই। ঐ মোৰ বাপেৰে তোৰ এনেও নিনিয়ে, কাৰণ মোৰ বাপেৰ চকুটো তোৰ ঘনীয়ৰ ওপৰতহে আছে। ঐ মোক চমালি কথা ক। ঐ মেখেলা পিন্ধা, এনেকে মোহাৰি পেলাম, কি বুজিছই চাগে? ঐ তোৰ জীয়েৰে মোক বহুত ভাল পায়, ঐ ভালে ভালে তাইক মোৰ লগত বিয়া দিবি তই। চাল্লা, ঐ খুৰা বুজাই দে তাক, ঐ এইখনেৰে বহুত বস্তু কাটিব পাৰে, ঐ মই বহুতৰ কিবা কিবি কাটি দিছো। ঐ চোৰা বাচ্চা, তোক ঘৰত একো শিকোৱা নাই ন? ঐ তোৰ হবলগীয়া যোৱা চোৰা বাচ্চা নকবি, নহলে দহজনে দহটা কথা ক'ব, পুলিচ কেছ দিম। ঐ বাল খৰা গ'ল মোৰ, লক্ষী পূজা আহিব দেখালি, তোৰ জীয়েৰ আৰু ঘনীয়ক পলুৱাই লৈ যাম মই। ঐ বুজাই দে তাক, ঐ চাকুখন সোমোৱাই থবলে, নহলে আজি কাৰ কাৰ কি কাটি যায় ঠিক নাই। ঐ বহুতক মুতিব নোৱাৰা কৰি থৈছো। ঐ বাপৰে, হৰেণ তোৰ বাঁহ তলি হাগিবলৈ গৈছিলো। কি, তই অকলে অকলে হাগি থৈ আহিলি ন, মোক নামাতিলি? চালা, সেইদিনাখন নগেনহঁতৰ বাৰীত হাগিব যাওঁতে মই তোক লৈ গৈছিলো নাই, পানীও দিছিলো তোক পোকৰ ধুবলে। বাহুবলী দা, আমি আজিৰ পৰা কথা এটা ভাবিছো। কি কথা দে, কি কথা দে, মোকো কনা, মোকো কনা। আজিৰ পৰা আমি লোকৰ বাৰীত হাগিবলৈ নাযাওঁ, চব্জি অনা প্লাষ্টিকতে হাগিম। আৰু প্লাষ্টিকটো লোকৰ বাৰীত পেলাই থৈ আহিম ন? ধুনীয়া বুদ্ধি। আৰে পক্ষীৰাজ আহি গ'ল চৰাইজনী, আমি হাগা প্লাষ্টিক কিটা কি কৰিম? এই চৰাইজনীৰ পিঠিতেই বান্ধি পেলাই তাইক উৰুৱাই দিম, গুঁৱৰ প্লাষ্টিক য'ত পৰিব পৰক, পৰি প্লাষ্টিক ফাটি ৰঙা হৈ যাওক লাগিলে। মোৰ ঘৰত নপৰে যাতে। আৰে আমাৰ গাঁৱত নতুন মানুহ এজন আহিছে থাকিবলৈ, বহুত চিধা চাধা বেঙা বেঙী মানুহ, আমি এমাহৰ কাৰণে তাৰ বাৰীতে হাগিব পাৰিম। এমাহৰ কাৰণে আমাৰ চিন্তা নাই। আরে স্যার, মোর মানি ব্যাগ তো হেরাই গলা। কিমান টাকা আছিল? 2 টাকা। এফালা শুন বেটা, তো কি মাল খাইছো? হ্যাঁ, লেকিন আপ সবাই কো কেসে পাতা? আবে সালে, আজি রাস্তা লুরা তাই মোক চকুটি মারিছে। এই কুকুরক পালে মই বেয়া পিটিম, আর খুদিম তাক যে এবছর আগত কিয় চকুটি না মারিলি, তেতিয়া হলে মই এক বিয়া পাতিব নাপালো হয়। কি চ, কি হল ককা, ভাল পাইছে নে? এইফালে এইফালে, কি হল কওকচোন? মই পাদিলে বহুত গোন্ধাই বুক পাই। এই চিন্তা নাই, এই ফক চেনটো লগাওক, এই ফক। হয় আমাৰ এৰিয়াত মুৰ্গী চুৰ হৈ আছে, আমি নাজানো সি কোন। চলিয়ে মেঁ আপসে পুছতা, কালি দুপৰীয়া তহঁত দুটা ক'ত আছিলি? আমাৰ তাত প্ৰমাণ আছে, আমি চুলি কাটিব গৈছিলো, বিশ্বাস নহ'লে সুধি ল'ব পাৰ, আমি যাওঁ এতিয়া। হয় তহঁতে চুৰ কৰা নাইতো? সৰুৰ বাচ্চা, তোৰ বাপেৰে চুৰ কৰিছে চাগে। হয় ৰুকু, তোৰ বাপেৰে লটকু, তোৰ মাৰে লটকু, তোৰ চৈধ্য গোষ্ঠী লটকু। কুকুৰৰ পিঠেক? হয় কাক কুকুৰৰ পিঠেক কৈছা? তোক আজি পেটিকোট পিন্ধাম। ঐ ভিডিঅ'টো যদি ভাল পাইছে আপোনালোকে লাইক এটা কৰি দিব, আৰু নতুনকৈ চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, ঐ তেতিয়াহে আপোনালোকে সদায় সদায় হাঁহি থাকিব পাৰিব।